অসমৰ বিজেপিৰ প্ৰাৰ্থী তালিকা প্ৰায় চূড়ান্ত হৈছে। শীঘ্ৰে প্ৰকাশ কৰা হ'ব অসমৰ প্ৰাৰ্থীৰ নাম। দিল্লীত প্ৰধানমন্ত্ৰীৰ নেতৃত্বত অনুষ্ঠিত হয় বিজেপিৰ কেন্দ্ৰীয় নিৰ্বাচনী কমিটীৰ বৈঠক। বৈঠকত উপস্থিত থাকে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহ, উপস্থিত থাকে অসমৰ বিত্তমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা, অৰুণাচলৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৰ লগতে বিজেপিৰ কেইবাজনো শীৰ্ষ নেতা। দিল্লীৰ বিজেপিৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত হয় এই বৈঠক। নগাঁৱত আকৰ্ষণীয় হৈছে প্ৰাৰ্থিত কেন্দ্ৰিক যুঁজ। ন্যায়ালয়ত যৌন নিৰ্যাতনৰ গোচৰ চলি থকাৰ পৰিপ্ৰেক্ষিতত টিকট লাভ নকৰাটো এক প্ৰকাৰ নিশ্চিত হৈ পৰাত এতিয়া পত্নীক প্ৰক্ষেপ কৰিছে ৰাজেন গোহাঁই। শনিবাৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰাৰ কথা স্পষ্ট কৰি দিয়ে ৰাজেন গোহাঁয়ে। কিন্তু ৰাজেন গোহাঁইৰ পত্নী ৰীতা নাথ গোহাঁইক প্ৰাৰ্থিত্ব প্ৰদান কৰিব বুলি চৰ্চালৈ অহাৰ পিছতেই সৃষ্টি হৈছে এটা তীব্ৰ প্ৰতিক্ৰিয়া। নগাঁৱৰ গৰিষ্ঠ সংখ্যক বিজেপি কৰ্মীয়ে বিৰোধিতা কৰিছে গোহাঁইৰ পত্নী ৰীতা নাথ গোহাঁই টিকট প্ৰদানক লৈ। ইফালে নগাঁৱৰ টিকটক লৈ অব্যাহত আছে কংগ্ৰেছৰ যুঁজ। ৰকিবুল হুছেইনে প্ৰক্ষেপ কৰিছে প্ৰদ্যুৎ বৰদলৈ, কিন্তু সমষ্টিৰ ৰাইজে সম্পৰ্ক নথকা প্ৰদ্যুৎ বৰদলৈ টিকট প্ৰদানক লৈ নগাঁও কংগ্ৰেছতে আৰম্ভ হৈছে এতিয়া বিদ্ৰোহ। ইফালে প্ৰদ্যুৎ বৰদলৈ সমান্তৰালকৈ কংগ্ৰেছৰ প্ৰাক্তন বিধায়ক দুৰ্ৰাব সোমোৱা অব্যাহত ৰাখিছে টিকট লাভৰ চেষ্টা। গতিকে নগাঁৱত এতিয়া আকৰ্ষণীয় হৈ পৰিছে প্ৰাৰ্থিত কেন্দ্ৰিক যুঁজ। এই মুহূৰ্তত আমি নগাঁৱৰ সাংবাদিকে নীলোৎপল বৰাৰ সৈতে সংযুক্ত হৈছোঁ পোনপটীয়াকৈ। নীলোৎপল, আপোনাৰ কাষলৈ আহিছোঁ। আৰু নিৰ্বাচন সমাগত এতিয়া গৰম ঢৌ বলিছে সৰ্বত্ৰে, আৰু নগাঁৱত বৰ্তমান দেখিবলৈ পোৱা গৈছে যে নিৰ্বাচনী যুঁজ আকৰ্ষণীয় হৈ পৰিছে। নীলোৎপল, নিশ্চয় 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 ৰশ্মিতা, নগাঁৱত নিৰ্বাচনী যুঁজ আকৰ্ষণীয় হৈ পৰিছে। আৰু এটা কথা ক'লে যি প্ৰাৰ্থিত্ব কণিক যি এক সমস্যাই দেখা দিছে নগাঁৱত, কাৰণ নগাঁৱত বিগত প্ৰায় 20 বছৰ ৰেল ৰাজ্যমন্ত্ৰী ৰাজেন গোহাঁই তেখেতে ইয়াত সাংসদৰূপে 4 বাৰকৈ তেওঁ বিজয় লাভ কৰিছিলে। আৰু তাৰপিছত এইবাৰ যিহেতু তেওঁৰ নাম বিতৰ্কত সাঙু খাই পৰিছে, সেইবাবে হয়তো শেহতীয়াভাৱে তেওঁ নিজে ইতিমধ্যে ঘোষণাই কৰিছে যে তেওঁ এইবাৰ নিৰ্বাচন প্ৰতিদ্বন্দ্বিতা নকৰে। কিন্তু তাৰ বিপৰীতে দেখা গৈছিলে পেনেলত নাম গৈছিলে ৰূপক শৰ্মা, বিধায়ক, নগাঁও সদৰ সমষ্টিৰ বিধায়ক ৰূপক শৰ্মা, জিতু গোস্বামী, ব্ৰজেন কাকতি আৰু শেহতীয়াকৈ আঙুৰ এটা ডেকাৰ নাম চৰ্চিত হৈছিলে। কিন্তু এই সকলোকে পিছ পেলাই বৰ্তমান প্ৰাৰ্থিত্বৰ দৌৰত কিন্তু আগবাঢ়িছে ৰীতা নাথ গোহাঁই, ৰীতা নাথ গোহাঁই ৰাজেন গোহাঁইৰ পত্নী। আৰু হয়তো যিহেতু ৰাজেন গোহাঁই বিজেপিত এটা নগাঁৱত বিজেপি সংগঠিত কৰাৰ যথেষ্ট ভূমিকা আছিলে, আৰু সেয়েহে হাইকমাণ্ডত ৰাজেন গোহাঁইৰ যথেষ্ট গুৰুত্ব আছিলে। আৰু সেয়েহে শেহতীয়াকৈ আৰ পি শৰ্মাই পদত্যাগ কৰাৰ পিছতেই ৰাজেন গোহাঁইক পত্নীক যিহেতু শেহতীয়াভাৱে নাম চৰ্চালৈ আহিছে, সেই কথাই কিন্তু আচৰিত কৰি তুলিছে। ৰীতা গোহাঁই এগৰাকী তেওঁ সমাজসেৱী মহিলা, তেওঁৰ যথেষ্ট সুনাম আছে, কিন্তু প্ৰাৰ্থী হিচাপে কিমান দূৰ তেওঁক ৰাইজে গ্ৰহণ কৰে সেয়া চৰ্চাৰ বিষয়ে। আৰু আন এক কথা ক'ব লাগিব কংগ্ৰেছৰ ক্ষেত্ৰতো। কংগ্ৰেছত দুৰ্লভ সোমা, ডাক্তৰ দুৰ্লভ সোমা প্ৰায় 2 বছৰ ধৰি নগাঁও লোকসভা সমষ্টিত তেওঁ প্ৰাৰ্থিত্ব কেন্দ্ৰিক যি তৎপৰতা অব্যাহত ৰাখিছিলে, তেওঁ বিভিন্ন সভা কমিটি কৰিছিলে, বহু সমৰ্থনো লাভ কৰিছিলে। কিন্তু শেহতীয়াকৈ এগৰাকী প্ৰাক্তন মন্ত্ৰীয়ে প্ৰদ্যুৎ বৰদলৈ প্ৰক্ষেপ কৰিছে, কাৰণ দুৰ্লভ সোমাৰ সৈতে যিহেতু তেওঁৰ যথেষ্ট মতানৈক্য আছিলে আৰু সেই কথাকো সহজভাৱে লোৱা নাই। কিন্তু এটা এই মুহূৰ্তত কিন্তু আমাৰ হাতত যি খবৰ আহি পৰিছে, দুৰ্লভ সোমা কিন্তু প্ৰাৰ্থিত্বৰ দৌৰত কংগ্ৰেছত বৰ্তমান আগবাঢ়ি আছে। হয়তো শেষ মুহূৰ্তত দুৰ্লভ সোমাই প্ৰাৰ্থিত্ব লাভ কৰাৰ সম্ভাৱনা আছে। মোৰ লগত অলক পৰিবাৰী আছে, নগাঁৱৰ বিশিষ্ট ৰাজনীতি বিশেষজ্ঞ। মই অলক দিন আপোনাৰ পৰা চেষ্টা কৰিম। এটা নগাঁৱত বিজেপিয়ে খুব এটা বেয়া ৰাজনীতি কৰিলে। ৰূপক শৰ্মা যিগৰাকী তেওঁ প্ৰাৰ্থিত্ব প্ৰত্যাশী নাছিলে, তেওঁৰ নাম পেনেলত পঠিয়ালে কোনো ধৰণৰ কথা নোহোৱাকৈ, আৰু অৱশেষত ৰাজেন গোহাঁই ৰূপক শৰ্মাৰ মাজত কিন্তু এটা সম্পৰ্কত ফাট মেলিল কিন্তু এই নিৰ্বাচনৰ। সেইটো আচলতে অত্যন্ত বেয়া কথা হ'ল, কাৰণ ময়ো কৈছিলোঁ, হয় ৰাজেনে এটা কথা কৈছিলে যিটো আচলতে ৰূপক শৰ্মাৰ এগেইনষ্টত ক'ব নালাগিছিলে তেখেতে। কিন্তু দ্বিতীয় কথা হৈছে যে ৰূপক শৰ্মা আৰু ৰাজেন গোহাঁইৰ মাজত এটা ফাট মেলাটো আচলতে কোনো কাৰণে গ্ৰহণযোগ্য নহয়, কাৰণ দুইজন এটা দলৰ এজন সাংসদ আছিলে, এজন বিধায়ক আছিলে, তেখেত দুজন মিলি পেলাইহে আচলতে এখন আমাৰ সমষ্টিটোক আচলতে উন্নয়নৰ দিশত লৈ যাব লাগিছিল, আগতে লৈ গৈছিলে বুলি আমি ভাবোঁ। এতিয়া দ্বিতীয় কথা হৈছে যে আজি চাওক, আজি এটা এনেকুৱা কথা হৈছে যে কাইলৈ ৰীতা গোহাঁই ডাঙৰীয়ানীয়ে যদি ইলেকশ্যনত ইয়াত টিকেটো পায়, তেতিয়াহ'লে ৰূপক শৰ্মা আৰু ৰাজেন গোহাঁই, আচলতে চাওক ৰাজেন গোহাঁই ডাঙৰীয়াই কালি তেখেতৰ যিটো কেছ আছিলে সেইটোৰ সংক্ৰান্তত কৈ পেলাই তেখেতে ইলেকশ্যন নেখেলোঁ বুলি কৈছে। নেখেলোঁ বুলি কোৱাৰ পিছৰ পৰাই কিন্তু আৰম্ভ হৈছে ৰীতা গোহাঁই ডাঙৰীয়ানীৰ নামটো। মই কোৱা নাই কোন এফিচিয়েণ্ট কোন নন এফিচিয়েণ্ট, সেইটোত মোৰ ক'বলৈ কথা নাই, কিন্তু ঘটনাটো হৈছে বা দলে জাগ দিয়া সেইটোও মোৰ ক'বলৈ কথা নাই, কিন্তু ঘটনাটো হৈছে এতিয়া ইলেকশ্যনৰ সময়ত এই যিটো ফাট মেলিছিলে ফাটটো কেনেকৈ লগ খাব,
এইটো বৰ ডাঙৰকৈ এইটো বৰ চৰ্চিত বিষয় হৈ পৰিছিলে, গোটেই অসমতে এইটোৰ কাৰণে এটা চৰ্চা হৈছিলে। গতিকে এইবোৰ কথাই এতিয়া এটা নগাঁও ৰাইজক অলপ মানে চিন্তাত পেলাইছে যে কি হ'ব কি নহ'ব এই ধৰণৰ। কাৰণ আজিৰ দিনত কংগ্ৰেছৰ পৰা যদি দুৰ্লভ চমুহ ডাঙৰে আৰু যদি উঠে তেতিয়াহ'লে তেখেতো বৰ একেবাৰে আপুনি ক'ব নোৱাৰে যে তেখেত একেবাৰে দুৰ্বল এজন কেণ্ডিডেট হ'ব। গতিকে তাৰ লগত দ্বিতীয় কথা চমুহ ক্ষেত্ৰতে একেই কংগ্ৰেছে দেখিবলৈ পোৱা গ'ল যে দুৰ্লভ চমুহক ৰাখি পেলাই পণ্ডিত বৰদলৈ আনিছে। কংগ্ৰেছক প্ৰাৰ্থী কেন্দ্ৰিক সংঘাত কংগ্ৰেছৰ সদায় আছে, এইটো আজি নহয়, আমি আগতেও দেখি আহিছোঁ, আগতেও হৈছিলে, এইটো অনাগত দিনতো চলিব। এইটো কংগ্ৰেছৰ এটা আচলতে কালচাৰ, মানে কোনোবা এজন এম এল এ কাবাক ভাল পায় সেইকাৰণে তেওঁ কাবাক বেয়া পায় সেই ধৰণৰ। আমি যিটো জানো, আপুনি যিটো অলপ আগতে ক'লে তাৰমানে যে এজন জ্যেষ্ঠ মন্ত্ৰীয়ে দুৰ্লভ চমুহৰ লগত এটা হেৰি আছে, গতিকে তেওঁ বৈদ্যুত বৰ্ডলৈ য'ত মাঘেৰ এটা সীমা সৌ সীমাৰ পৰা আনি পেলাই নগাঁৱত উঠাব বিচাৰিছে। আগৰ দিনতো আমি দেখিছোঁ তেনেকুৱা ধৰণৰ, যোৱাবাৰ জোনজোনালী বৰুৱাক আনি ইয়াত সোমোৱাই দিছিলে, এই জোনজোনালী বৰুৱাত ইয়াত কোনো ৰাইজে চিনিয়ে নাপাইছিলে। গতিকে এই ধৰণৰ কংগ্ৰেছৰ আৰু যিটো পৰিয়ালকেন্দ্ৰিক কথা এটা আছে, এইটো কিন্তু কংগ্ৰেছৰ কালচাৰ, এই কালচাৰটো কংগ্ৰেছৰ, এইটো কিন্তু বিজেপিত কেতিয়াও নাছিলে। আৰু এইটো মানে এইটো বিজেপিৰ মোৰ মনত আছে, বিজেপিয়ে প্ৰথম যেতিয়া ধৰক আজিৰ পৰা পাঁচ বছৰ আগতে প্ৰথম যেতিয়া বিজেপি মূৰ দাঙি উঠিছিলে গোটেই সৰ্বভাৰতত, তেখেতসকল প্ৰথম এইটো আছিলে আমি পৰিয়ালকেন্দ্ৰিক দল নহয়, যিটো কংগ্ৰেছৰ একেবাৰে সংস্কৃতি, মানে কংগ্ৰেছে অনবৰতে পৰিয়ালকেন্দ্ৰিক লৈ, আপুনি যদি একেবাৰে গ্ৰাছৰুট ইলেকশ্যন আপুনি পঞ্চায়তৰ পৰা চাই, মিউনিচিপালিটিত চাই, আপুনি এছেম্ব্লিত চাই, আপুনি লোকসভাত চাই, সদায় তেখেতৰ পৰিয়ালকেন্দ্ৰিক এটা কথা থাকেই তেখেতসকলৰ মাজত। গতিকে এইটো আচলতে কোনো সচেতন নাগৰিকে এইটো আচলতে গ্ৰহণ নকৰে, পৰিয়ালকেন্দ্ৰিক ৰাজনীতিটো অঁ বোলে একেবাৰে সাংঘাতিক ধৰণে তেখেত যিজনক উঠাব বিচাৰিছে পৰিয়ালৰ পৰা একেবাৰে ৰাজনীতিৰ লগত জড়িত, তেতিয়াও এটা সুকীয়া কথা থাকে। গতিকে এইবোৰ কথা ৰাইজে সময়ত বিবেচনা কৰিব, আৰু এইবোৰ কথা আচলতে দলৰ মজিয়াত তেখেতসকলে, এতিয়া মোৰ প্ৰধান কথা হৈছে কালি ৰীতা গোহাঁই ডাঙৰীয়ানে চিট পোৱাৰ পিছত ৰূপক শৰ্মাৰ লগত যিটো এই হ'ল, ৰূপক শৰ্মা আমি জানো আপুনিও কৈছে যে ৰূপক শৰ্মাই কোনো ধৰণে প্ৰাৰ্থিত্ব পোৱাহি নাছিলে, কিন্তু তেখেতক পেনেলৰ পৰা পঠিওৱা হৈছিলে, আৰু বহুত সমাজসেৱীকৰ নাম পঠিয়াইছিলে, বহুত ৰাইজৰ লগত লাগি থকা ভজেন কাকতিৰ নাম পঠাইছিলে, জিতু গোস্বামীৰ নাম পঠাইছিলে, দীপৰঞ্জন শৰ্মাৰ নাম পঠাইছিলে, আমি যিমানখিনি জানো, গতিকে সেইবোৰ চবেৰে যাক আমি কেতিয়াও ভবাই নাছিলোঁ, মানে যে ৰাজেন গোহাঁইৰ পৰিবাৰ শ্ৰী ৰীতা গোহাঁই ডাঙৰীয়ানি তেখেতক লৈ আহিব। গতিকে এইটো পাৰ্টীয়ে তেখেতসকলৰ দলে তেখেতসকলৰ হাইকমাণ্ডে কি ধৰণে চিন্তা কৰিব তেখেতসকলৰ কথা, কিন্তু এইটোৱে এটা হয়তো এটা সাংঘাতিক টাফ ইলেকশ্যনৰ সৃষ্টি কৰি দিব পাৰে নগাঁৱত। নিশ্চয় নিশ্চয় নগাঁৱত কিন্তু যদি দুৰ্লভ চমুহা প্ৰাৰ্থী হয় কংগ্ৰেছৰ, আৰু যদি বিজেপি প্ৰাৰ্থী ৰীতা গোহাঁই ৰীতানাথ গোহাঁই হয়, তেনেহ'লে কিন্তু যথেষ্ট প্ৰত্যাহ্বান হ'ব, যথেষ্ট প্ৰতিদ্বন্দ্বিতা হ'ব। কাৰণ যি বিগত সময়ছোৱাত, যি বিগত চাৰি বছৰ চাৰিটা বিগত বিশ বছৰ যিদৰে চাৰিটাকৈ নিৰ্বাচনত বিজেপি আদি সহজে হিন্দু যি যি জনগাঁথনিৰ যি ভোটৰ তেওঁলোকে সুযোগ লৈ পেলাই জয়লাভ কৰি আহিছে, এইবাৰ কিন্তু ইমান সহজ নহ'ব। আৰু নগাঁও যি লোকসভা সমষ্টি, বিশেষকৈ সমগ্ৰ অসমৰে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে নগাঁও লোকসভা সমষ্টিত, কংগ্ৰেছ আৰু বিজেপিয়ে বৰ্তমান কাক প্ৰাৰ্থিত্ব প্ৰদান কৰে, কাৰণ দুয়োটা দলে যিহেতু এতিয়ালৈকে আনুষ্ঠানিকভাৱে প্ৰাৰ্থীৰ নাম সংগ্ৰহ